দুধনৈৰ হিলৰবৰি গাঁৱৰ কৃষকসকলে এতিয়া ব্যস্ত হৈছে পথাৰত সমুজুৱাভাৱে কৃষি কাৰ্য কৰাৰ বাবে গাঁওখনৰ পুৰুষ মহিলাসকলে একেলগে নামিছে খেতি পথাৰত হাউনৰ বোকাময় পথাৰত ৰুৱনীৰ লগতে পুৰুষসকলেও একেলগে ভূই ৰুই কৰিছে আনন্দ মাত্ৰ 16টা পৰিয়ালে সমন্বয়ৰে বসবাস কৰা গাঁওখনত পুৰুষ মহিলাসকলে ওলাই আহি পৰম্পৰাগত নিয়মেৰে ন ভূই ৰুৱাৰ অনুষ্ঠান পালন কৰি পথাৰত কঠিয়া ৰোপণ কৰে আগবঢ়াইছো অৰূপনাথৰ বিশেষ প্ৰতিবেদন এনে ধৰণে হাউনৰ পথাৰত ব্যস্ততা বাঢ়িছে হিলৰবৰি গাঁৱৰ পুৰুষ মহিলাসকলৰ আৰু সামগ্ৰিক যি দৃশ্য মই সতীৰ্থ সেই দৃশ্য মই দেখুৱাব কাৰণে মই অনুৰোধ জনাইছোঁ ইয়াতে অকল মহিলাসকল বা যুৱতীসকল আহিছে তেনেকুৱা নহয় গাঁওখনৰ যুৱক পুৰুষসকলে আহি তেখেতসকলক সহায় কৰা দেখিবলৈ পোৱা গৈছে আৰু এনেধৰণে মুঠি মুঠি সপোন ৰচিছে আচলতে কঠীয়াৰ সেউজীয়াৰ সপোন দেখিছে এইখন গাঁৱৰ ৰাইজে গতিকে আচলতে পথাৰ বুলি ক'লে আচলতে আনন্দৰ বতৰ এক অসমীয়া চহা কৃষকৰ এটা আনন্দৰ এটা মাহ হাউন গতিকে একভাগে যদি বিহু হৈ যায় ভাল লাগিব হাউনৰে পথাৰত বোকা ফালি ফালি খেতি কৰিবলৈ শকত কৈ কলা ফুলত লাগে মোক জানমনি ৰোকে দেখি জানই মনে খাইছে কিবা কৰে ধেমাজি লখিমপুৰ নেতা যে বেছি দূৰ মোৰো মন দেখে লগ নিশ্চয়কৈ এনেধৰণে আনন্দ ফূৰ্তিৰ মাজেৰে হাউনৰ বোকাময় পথাৰত মই পুনৰবাৰ ক'ম হাউনৰ বোকাময় পথাৰত এনেধৰণে সেউজীয়াৰ সপোন ৰচিছে গাঁওখনৰ ৰাইজে মই এগৰাকী যুৱক আছে যুৱকজনৰ পৰা মই পোনে পোনে জানিবৰ কাৰণে চেষ্টা কৰিম আজিকালি আচলতে বহুত ঠাইত আমি এনেধৰণৰ বাতৰি পৰিৱেশন কৰোঁ আচলতে মাটি চন পৰি গৈছে বহুতে হয়তো দেখিবলৈ পোৱা গৈছে আধি দিছে কিন্তু এনেকুৱা ধৰণৰ খেতি কৰা আচলতে বহুত কমি গৈছে কিহৰ কাৰণে এনেধৰণে আগবাঢ়ি আহিল আপোনালোকে হয় আমি আগবঢ়াৰ প্ৰথম কথাটো হ'ল যে আমি প্ৰত্যেক বছৰে মাঘৰ বিহুত আমি সমূহীয়াভাৱে এসাঁজ খাওঁ এতিয়া যেতিয়া আমি এই সমূহীয়াভাৱে এসাঁজ খাওঁ তেতিয়া আমি নানা ধৰণৰ আৰ্থিক সমস্যাৰ সন্মুখীন হওঁ তেতিয়া আমি ভাবিলোঁ যে এই আৰ্থিক সমস্যা দূৰ কৰাৰ কাৰণে কিবা আমি চিন্তা চৰ্চা কৰিব ধৰিলোঁ তেতিয়া দেখিলোঁ যে আমাৰ ঘৰৰ ওচৰৰ মাটিডৰা এনেই পৰি আছে আমি যদি তাতে খেতি কৰোঁ খেতি ধনেৰে আমি ধুনীয়াকৈ মাঘৰ বিহুৰ সাঁজ খাব পাৰিম গতিকে সেই উদ্দেশ্য আগত লৈ আমি সমূহ পুৰুষ মহিলা একগোট হৈ সকলোৱে ব্যস্ততাৰ মাজত এদিন সময় তেনেকৈ উলিয়াই আমি এই যি ৰোৱা কাৰ্যসূচী হাতত লৈছোঁ এই কাৰ্যসূচীৰ ফলত আমাৰ নতুন উঠি অহা প্ৰজন্মও শিকিব পাৰিব যে আমি কেনেকৈ আমি খেতি কৰিলে খেতিৰ ধনেৰেও আমি চলিব পাৰোঁ কেৱল চৰকাৰী চাকৰি বা এইবোৰ আশাত থাকি বাদ দি আমি এইবোৰৰ জৰিয়তে যদি স্বাৱলম্বী হ'ব পাৰোঁ তাকে আমি দেখুৱাব বিচাৰিছোঁ জানিব পাৰিছোঁ কঠীয়াখিনি চৰকাৰে যোগান ধৰা হৈছে হয় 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 কঠীয়াখিনি চৰকাৰৰ পৰা আমি যোগান পাইছোঁ বুলি আমি গম পাইছোঁ গতিকে এই ক্ষেত্ৰত আমি চৰকাৰক ধন্যবাদ জনাইছোঁ যে কঠীয়াখিনি কেৱল যোগান ধৰি আমাক এই ধৰণে সহায় কৰাৰ কাৰণে আমি চৰকাৰক ধন্যবাদ জনাইছোঁ নিশ্চয়কৈ এয়া আছিলে এই হিলৰবৰি গাঁৱৰ দৃশ্য আৰু এনেধৰণে ৰাতিপুৱাৰে পৰা আজি দেখিবলৈ পোৱা গৈছে সকলো কাম বন বাদ দি সকলো কাম এৰি মহিলাসকলে পাকঘৰ এৰি পথাৰত ব্যস্ত হোৱা দেখিবলৈ পোৱা গৈছে আৰু এনেধৰণে এতিয়া ব্যস্ততাৰ অন্ত নাই হাউনৰ পথাৰত হিলৰবৰি গাঁৱৰ পুৰুষ মহিলাসকলৰে জয়নগৰত গৰু ভৰ্তি দিয়াৰ বাহন জব্দ কৰা হৈছে নগাঁও ৰূপহীৰ পৰা মেঘালয় অভিমুখী আছিল এই বাহনখন বাহনখনত 8টা গৰু জব্দ কৰিছে আৰক্ষীয়ে বাহনখনৰ চালক হেণ্ডিমেনকো আটক কৰিছে আৰক্ষীয়ে পলাবলৈ চেষ্টা কৰিছে চালক প্ৰশান্ত দাস আৰু হেণ্ডিমেনজনে কিন্তু ঘটনা সন্দৰ্ভত আৰক্ষীয়ে অব্যাহত ৰাখিছে জেৰা আহিছোঁ দ্ৰুত খবৰ মাজলৈ গোলাঘাটৰ জোনাকী নগৰৰ কাবৰু গাঁৱত অঘটন পুখুৰী পানীত হাত ভৰি ধুবলৈ গৈ বায়েক ভনীয়েকৰ সলিল সমাধি ঘটিছে প্ৰাণ হেৰুৱাইছে একেটা পৰিয়ালৰ দুই কন্যাই দুয়োগৰাকী কিশোৰী পানীত পৰাৰ পিছত প্ৰাণ ৰক্ষা কৰিবলৈ গৈ ভিনীয়েক জোনটি শইকীয়াৰো অৱস্থা এতিয়া সংকটজনক কামৰূপ জিলাৰ ক্ষুদ্ৰ পলহা গাঁৱত বাঁহৰ খুঁটাৰে বিদ্যুৎ সংযোগ গাঁওখনৰ এটা চুবুৰীত প্ৰায় 20টা বাঁহৰ খুঁটাৰে সংযোগ কৰিছে বিদ্যুতৰ বাঁহেতা চাৰিআলি বিদ্যুৎ উপসংমণ্ডলৰ পৰা মাত্ৰ আধা কিলোমিটাৰ দূৰত এই অৱস্থা হৈছে প্ৰতি মাহতে সময়ত বিদ্যুৎ বিল আদায় দিয়াৰ পিছতো বছৰৰ পিছত বছৰ নাহিছে কিন্তু পক্ষী খুঁটা ৰহাত বিদ্যুৎ বিভাগৰ কৰ্মকাণ্ডই এতিয়া শংকিত কৰি তুলিছে সৰ্বসাধাৰণক ৰহাৰ খলিহামাৰীত বিদ্যুৎ বিভাগৰ অবিবেচক কাণ্ডৰ বাবে বিগত 3 মাহে পথাৰৰ মাজতে বিপদ সংকুল অৱস্থাত বাগৰি পৰি আছে বিদ্যুতৰ খুঁটা আৰু এনেদৰে বিদ্যুতৰ খুঁটা খেতিপথাৰত পৰি থকাৰ ফলত পথাৰত কাম কৰিবৰ বাবে এতিয়া শংকিত হৈ পৰিছে কৃষকসকল এগৰাকী বিশেষভাৱে সক্ষম যুৱতীৰ কৰ্ম নিদৰ্শনে আপ্লুত কৰিছে সকলোকে দৈনিক বিনা পাৰিশ্ৰমিকেৰে পৰিৱেশ নিকা কৰিছে সকলোৰে মৰমৰ টুনটুনিয়ে কলিয়াবৰৰ কুঁৱৰী তোলৰ ব্যৱসায়িক এলেকাত পুৱা গধূলি ঝাৰু মাৰি চাফ চিকুণ কৰি ৰাখে টুনটুনিয়ে আৰু সকলোৰে মৰমৰ টুনটুনিৰ প্ৰকৃত নাম হৈছে দুৰ্গাৱতী চৌহান কলিয়াবৰৰ বৰঘুলি থোকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে দামপাৰ খুন্দাত থিতাতে নিহত হৈছে এজন লোক নিহত লোকজন হৈছে 3 নং বৰঘুলিৰ আবুল বাছাৰ বৰঘুলি বজাৰৰ পৰা চাইকেলেৰে ঘৰলৈ গৈ থকা অৱস্থাত এখন তীব্ৰ পেকী দামপাৰে চাইকেলৰ সৈতে মহতিয়াই নিয়ে লোকজনক